গছপুলি ৰোপণ কৰিলেই নহ'ব, উই হেভ টু আমি মেইনটেইন কৰিব লাগিব, আমি তাহাঁতৰ গ্ৰ'থৰ কাৰণে চাব লাগিব, তাক প্ৰতিপালন কৰাৰ দায়িত্বও গ্ৰহণ কৰিব লাগিব। কণ্ডিশ্যন তাহাঁতি কেনেকৈ ইফ দে আৰ অ'কে অৰ নট এইবোৰ চব মেইনটেইনো কৰিব লাগিব। এনে এটা উদ্দেশ্য আগত ৰাখি আজি গুৱাহাটীৰ আহোম গাঁৱৰ বাথৌপুৰী বড়ো হাইস্কুল আৰু ব্যক্তিগত খণ্ডৰ দিল্লী পাব্লিক স্কুলৰ ছাত্ৰ ছাত্ৰীসকলে নিজৰ বিদ্যালয়ৰ চৌহদত গছপুলি ৰোপণ কৰাৰ লগতে একোজোপা গছ প্ৰতিপালনৰ দায়িত্বও গ্ৰহণ কৰে। এই অনুষ্ঠানত সহযোগ কৰে মহানগৰীৰ অনলাইন টেক্সি সেৱা প্ৰতিষ্ঠান A&2 কেবছ আৰু পৰিৱেশ কৰ্মী ঋষভ ভাগৱতীয়ে। উল্লেখযোগ্য যে এগৰাকী ভাৰতীয় অভিযান্ত্ৰিক সেৱাৰ বিষয়া ঋষভ ভাগৱতীয়ে নিজৰ ব্যক্তিগত প্ৰচেষ্টাৰে অসমৰ বিভিন্ন ব্যক্তিগত খণ্ডৰ আৰু চৰকাৰী বিদ্যালয়সমূহৰ মাজত সম্পৰ্ক স্থাপন কৰি গছপুলি প্ৰতিপালনৰ দিহা কৰি আহিছে। আজিৰ অনুষ্ঠানটোত উপস্থিত থাকি প্ৰকৃতি প্ৰেমীগৰাকীয়ে কয়, প্ৰথমতে মই থেংকছ কৰিছিলোঁ প্ৰিন্সিপালছ টু বোথ দ্য স্কুলছ বাথৌপুৰী আৰু DPSৰ। আমি কি কৰিছোঁ ইয়াত AN2 বুলি এটা কেব এটা আছে, AN2 বুলি গুৱাহাটীত আহিছে। তো মই তেওঁলোকৰ লগত প্ৰথমে কণ্টেক্ট কৰিলোঁ যে বাথৌপুৰী স্কুলত যথেষ্টখিনি গছৰ পুলি আছে, চ' যিখিনি মানে ৰিল'কেট কৰিব পৰা যায়, ফাইন। তো তেওঁলোকে মোক সঁহাৰি জনালে, তেওঁলোক আহিলে, আহি পেলাই আমি আজি কি কৰিছোঁ যে আমি পুলিখিনি তেওঁলোকক হেণ্ড অভাৰ কৰিছোঁ থ্ৰু দ্য ষ্টুডেণ্টছ অফ বাথৌপুৰী আৰু DPSৰ। 2 নম্বৰ কথা, ইয়াত যিমান দূৰলৈকে জানো ফৰেষ্ট ডিপাৰ্টমেণ্টে ধুনীয়াকৈ গছ পুলি ৰুই গৈছিলে, ইয়াত প্ৰায় 20টামান আছে। তো মই দুখন বোথ দ্য স্কুলৰ ষ্টুডেণ্টছৰ সৈতে মই ক্লাব কৰাইছোঁ যে আপোনালোকে 2জন বা 3জন ল'ৰা ছোৱালীৰ গছজোপাৰ মেজাৰমেণ্ট ৰাখক, হাইট কিমান হৈছে, গছজোপা কেনেকুৱা, আৰু এভৰি 2 মান্থছত এটা আহি পেলাই এটা অভাৰঅল হেল্থটো চেকআপ কৰক। চ' ডেট অকল গছ ৰুলেতো নহ'ব ন, এইটো কিপ ইট আলাইভ, কাৰণ ৰোৱা মানুহটো বহুতটা ওলাই যাব, মানে বহুতে গছ ৰুই কিন্তু তাক জীয়াই ৰাখিব মানে। তো সেই হিচাপে নেক্সট পদক্ষেপ এটা লৈছে, এইটো আপোনালোকে দেখা পাইছে ইয়াত। তেওঁলোকে গছপুলি এটা মেইনটেইনো কৰিছে, যিখিনি লগাই থোৱা হৈছে তাক আপোনালোকে এডপ্ট কৰিছে, আৰু 2 নম্বৰ কিছুমান গছপুলি এক্সট্ৰা আছে যিটো হয় AN2 কেবক দিয়া হৈছে, চ' ডেট তেওঁলোকে ডিষ্ট্ৰিবিউট কৰে, আৰু মই তাৰ কাৰণে AN2 কেবক যথেষ্টখিনি থেংক ইউ কৈছোঁ। বেচিকেলি ইয়াত ৰোপণ কৰা হোৱা নাই, ইয়াৰ পৰা দিয়া গৈছে বেচিকেলি জামুন, অমৰা গছ লগাই থোৱা গছ, অমৰা আছে, নিম আছে, সেইবোৰক তেওঁলোকে এডপ্ট কৰিছে, আৰু দিয়াৰ ক্ষেত্ৰত আছে জামুন, নিম আৰু বকুলো আছে চাগে, সেনেকুৱা পুলি আমাৰ 10টামান পুলি দিয়া হৈছে তেওঁলোকক। বেচিকেলি মই ইঞ্জিনিয়াৰ হয়, মই ইণ্ডিয়ান ইঞ্জিনিয়াৰিং ছাৰ্ভিচৰ হয়। মই কোনো NGOs নহয়, মই কি কৰোঁ মানুহ পিক আপ কৰোঁ। যদি 5জনমান ভাল মানুহ পাই গ'লোঁ, যদি তেওঁলোকৰ লগত মই টাই আপ কৰিলোঁ, বোলক আমি গছ পুলি ক'ৰবাত ৰুওঁ বা গছ যিখিনি আছে এডপ্ট কৰক, এজন মানুহ এটুবা গছ, দ্যাটছ এনাফ মোৰ কাৰণে কনচেপ্টটো। NGOলৈকো ভাল কাম কৰি আছে, ন তাত সিমান মেচিভ লেভেলত গছ পুলি ৰোৱাটো এটা ইণ্ডিভিজুৱেল লেভেল পচিবল নহয়, বাট কয় না যে মই ষ্টুডেণ্টছবোৰ এইকাৰণে ধৰোঁ যে আজি সেই ষ্টুডেণ্টছটো বাহিৰলৈ যাব পাৰে, বেলেগ জেগাত ৰাজস্থানৰ ফালে যাব পাৰে, গুজৰাটৰ ফালে, তাতোতো গছৰ দৰকাৰ। তো পুলিটো মই মাটিত ৰুব বিচৰা নাই, পুলিটো মই মগজুত ৰুব বিচাৰিছোঁ, চ' ডেট সেই বাচ্চাটো গ্ৰোন উইথ ডেট থট প্ৰচেছ যে গছ এটা কিমান দৰকাৰ সেই বস্তুৰ কাৰণে। থেংক ইউ। A&2 কেবছৰ ফালৰ পৰা সমূহ শিক্ষাৰ্থীকে একোখনকৈ মানপত্ৰ আৰু কেব চালকসকলৰ মাজত একোটাকৈ গছপুলি বিতৰণ কৰা হয়। অনুষ্ঠানটোত উপস্থিত থাকি A&2 কেবছৰ পৰিচালন সঞ্চালক পিংকু হকে কয় যে প্ৰথম কথা যে মিষ্টাৰ ঋষভ ভাগৱতী তেখেত ইণ্ডিয়ান ইঞ্জিনিয়াৰিং ছাৰ্ভিচৰ হয়। তেখেতে এদিন হঠাৎ আমাৰ অফিচত আহিলে আৰু আমাৰ ডিছকাশ্যন হৈ আছিলে যে আমি যিটো কেব ছাৰ্ভিচ চলাওঁ AN2 কেবছ, তো AN2 কেব ছাৰ্ভিচৰ জৰিয়তে আমি ইমান গাড়ী আমাৰ গুৱাহাটীৰ ৰাস্তাত চলে, গতিকে গোটেইখিনি আমি কাৰ্বনছ এৰি আছোঁ, আমি পৰিৱেশ অলপ হ'লেও প্ৰদূষিত কৰি আছোঁ। তো আমাৰ কোনোবা নহয় কোনোবা জেগাত এটা দায়িত্ব থাকিব লাগে আমাৰ, বা দায়িত্ব আমাৰ এটা হ'ব লাগে যে দায়িত্ববোধ এটা হ'ব লাগে যে এই পৰিৱেশটো বা বাতাবৰণটো আমি কেনেকৈ মানে আকৌ আৰু অলপ ভাল কৰিব পাৰোঁ, বৃক্ষৰোপণৰ জৰিয়তে হওক বা বিভিন্ন ধৰণৰ পৰিৱেশ সংক্ৰান্তীয় কামবিলাক কৰি হওক। তো এই ক্ষেত্ৰত আমি দুজনে আলোচনা কৰি কিছুমান কথা ডিছকাশ্যন কৰিলোঁ যে যেনেকুৱা স্কুলৰ ষ্টুডেণ্টছবিলাকক লৈ আমি বৃক্ষৰোপণ কৰিব পাৰোঁ নেকি, বা বিভিন্ন জেগাত গৈ আমি বৃক্ষৰোপণ কৰিব পাৰোঁ নেকি। কিন্তু আহি মেইন পইণ্ট এটা কথা ৰখি যায় যে বৃক্ষৰোপণটো বহুত হয়, কিন্তু সেই গছবিলাকৰ প্ৰতিপালন কেনেকৈ হ'ব বা প্ৰতিপালন কোনে কৰিব। চ' আমি এতিয়া
ট্ৰি এডপশ্যন ড্ৰাইভ এটা কৰিব বিচাৰিলোঁ আমি N2 কেবছ আৰু মিষ্টাৰ ঋষভ ভাগৱতীৰ পাৰ্চনেল সহযোগিতাত আমি DPS স্কুল আৰু বাটুকৰি হায়াৰ ছেকেণ্ডেৰী স্কুলৰ উদ্যোগত আমি এটা ট্ৰি এডপশ্যন ড্ৰাইভ এটা আমি কৰিব বিচাৰিলোঁ আৰু সেই হিচাপে আজি এইটো কাৰ্যকৰী হ'ল যে N2 কেবছৰ সহযোগত আৰু দুখন স্কুলৰ মেনেজমেণ্টৰ সহযোগত আৰু মিষ্টাৰ ঋষভ ভাগৱতীৰ পাৰ্চনেল সহযোগিতাত আমি এই ড্ৰাইভটো আজি কৰিছোঁ আৰু আশা কৰিছোঁ যে এই ট্ৰি এডপশ্যন ড্ৰাইভ যিটো আছে ইয়ে আমাৰ ল'ৰা ছোৱালীসকলৰ বা ষ্টুডেণ্টসকলৰ মনত গছৰ প্ৰতি বা গছপুলি এটা কেনেকৈ প্ৰতিপালন কৰিব লাগে তাৰ প্ৰতি আগ্ৰহ সৃষ্টি কৰিব বা তেওঁলোকে প্ৰতিপালন কৰিব ইয়াৰ জৰিয়তে আমাৰ পৰিৱেশৰ অলপ হ'লেও শুধৰণি হ'ব গছপুলি ৰোপণ কৰাটো এটা বেলেগ বস্তু প্ৰতিপালন কৰাটো এটা বেলেগ বস্তু হয়নে গছপুলি ৰোপণ আমি বিভিন্ন সময়ত আমি দেখা পাওঁ বিভিন্ন ধৰণৰ গছপুলি চৰকাৰে ৰোপণ কৰে বেচৰকাৰী সংস্থাই ৰোপণ কৰে বা NGOবিলাকেও ৰোপণ কৰে কিন্তু আমি কি কৰিব বিচাৰিছোঁ যে গছপুলি ৰোপণ কৰা দায়িত্বটোৱে সামৰণি নামাৰি আমি কি কৰিব বিচাৰিছোঁ এইটো প্ৰতিপালনৰ কাৰণে আমি আমাৰ য়ং জেনেৰেশ্যনক আমি আগ্ৰহী কৰিব বিচাৰিছোঁ যে গছপুলি এটা কেনেকৈ প্ৰতিপালন কৰে আজি গুৱাহাটীৰ নিচিনা চিটিজে চাওক মেক্সিমাম মানুহ গুৱাহাটীত আমাৰ জেগা নাই গছপুলি ৰুবৰ কাৰণে জেগা নাই ফ্লেটছত থাকে ফ্লেটছত গছপুলি ৰুব জেগা নাই ঘৰত মানুহ বেলকনিত টাবছ লগায় গতিকে য'ত জেগা আছে আমি য'ত ৰোপণ কৰিব পাৰোঁ এনেকুৱা স্কুলছ আছে বহুত মন্দিৰ আছে মছজিদ আছে বা বিভিন্ন ধৰণৰ ৰাজহুৱা স্থান আছে ৰাস্তাৰ কিনাৰত হ'ব পাৰে বিভিন্ন জেগাত হ'ব পাৰে যদি আমি গছপুলি ৰুই আমাৰ য়ং জেনেৰেশ্যনক আগ্ৰহী কৰিব পাৰোঁ যে গছপুলি এটা প্ৰতিপালন চাওক এইটো এটা বেলেগ ধৰণৰ ফিলিং আপুনি আজি এডাল গছ ৰুইছে একেবাৰে সৰু অৱস্থাত পুলি অৱস্থাত আপুনি ৰুইছে 10 years পিছত যেতিয়া আপুনি চাব যে বৃহৎ বৃক্ষৰ এটা আকাৰ লৈছে তেতিয়া যেতিয়া আপুনি ক'ব যে মই প্ৰতিপালন কৰিছোঁ মই ৰুইছোঁ গছ সেই ফিলিংটো বেলেগ তো সেই বস্তুটো সেই মেছেজটো আমি ডেলিভাৰ কৰিব বিচাৰিছোঁ আমাৰ য়ং জেনেৰেশ্যনৰ আগত ধন্যবাদ অনুষ্ঠানটোত বিদ্যালয় দুখনৰ ছাত্ৰ ছাত্ৰী শিক্ষক শিক্ষয়িত্ৰীৰ লগতে N2 কেবৰ কেইবাগৰাকীও কাৰ্যকৰ্তা উপস্থিত থাকে আজি আমাৰ স্কুল DPS গুৱাহাটী আৰু বটুগুৰি হাইস্কুলৰ ল'ৰাসকলে মিলি পিনে আমি পুলি ৰোৱা হৈছে আৰু পুলিটো এতিয়া ৰুলে নহ'ব উই হেভ টু আমি মেইনটেইন কৰিব লাগিব আমি তাহাঁতৰ গ্ৰ'থৰ কাৰণে চাব লাগিব আৰু চাব লাগিব যে দে আৰ ছাৰ্ভাইভিং তাহাঁতৰ হেল্থ তাহাঁতৰ কণ্ডিশ্যন তাহাঁতি কেনেকৈ ইফ দে আৰ অ'কে অৰ নট এইবোৰ চব মেইনটেইনো কৰিব লাগিব পুলিটো ৰুলে নহ'ব আমি মেইনটেইন কৰি আমি লাইক উই আৰ ৰেজিং আৱেৰনেছ যাতে পিপল টেক কেয়াৰ অফ দ্য প্লাণ্টছ এৰাউণ্ড দেম অকল ৰুলেটো নহ'ব ন গছ ৰুলে আৰু গছটো আমি কি কয় প্ৰটেক্ট কৰি উই হেভ টু মেক ইট হেল্ডি আজি আমাৰ আছে নিম গছ আমি আজি ৰোপণ কৰা নাই সেইটো হৈ গৈছিলে লাষ্ট টাইম আজি আমাৰ মান্থলি চেকআপ আছিলে যোনটো ৰোটেশ্যনত হৈ থাকে আৰু আজি আমাৰ নিম গছজোপা যেন তাত আছে যোনটো ইট হেজ গ্ৰ'ন এবাউট 27 centimeter টুডে তাৰপিছত আমাৰ আম গছ ৰোৱা হৈছে এণ্ড ভেৰিয়াছ টাইপৰ পুলি আমাৰ ৰোৱা হৈছে ইয়াতে এতিয়া সেইটো কাৰণে গুৰুত্ব যেতিয়া নিদিয়ে সেইটো কাৰণে আমি এইটো ইনিচিয়েটিভ লৈছোঁ আমাৰ ছাৰজন ঋষভ ভাগৱতী ছাৰ তেওঁ এইটো ইনিচিয়েটিভ লৈছে উইথ স্মাইল উইথ দ্য ট্ৰিজ চ' আমি ইনিচিয়েটিভ লৈছোঁ যে গছবোৰ যাতে জীৱিত থাকে হেল্ডি থাকে দে গ্ৰ' দে বিকাম হেল্ডি এণ্ড প্ৰভাইড আছ উইথ এনাফ ফ্ৰুটছ এণ্ড অল যাতে আমি গছৰ পৰা যোনখিনি বেনিফিটছ আছে যোনটো অভেইল কৰিব পাৰোঁ আমি থেংক ইউ নিউজ ডেস্ক ৰিপৰ্ট N2 নিউজ